ও স্পাইডারম্যান, মই জানো তুমি বনৰা নহয়, তাৰমানে আজিহে গম পাইছো, সবকে কৈ দিবি বাই। এই আপুনি শুনকচোন, মই সিহঁতক ধৰিবলৈ লৈছিলে, খালি তেহেঁতি এনেকুৱা স্পীডত দৌৰিলে, কিন্তু মই বিশ্বাস নকৰোঁ, কাৰণ মই জানো তোৰ ভিতৰত এটা ছুপাৰ হিৰো ফিলিং আছে, সেইটো কাৰণে মই তোক বনাব বিচাৰিছো দ্য আল্টিমেট স্পাইডাৰম্যান। কিন্তু শুনি ল, তই ভাবিব পাৰ মই ফকটীয়া হয়, কলীয়া মলীয়া নিগ্ৰু হয়, কিন্তু মই নিগ্ৰু নহয়। মোৰ ওচৰত যোনটো পলম পিচকাৰী আছে, সেইটো মাৰিলে এনিমি মুখৰ পৰা গ'লে এটা মাতে ওলায়, সেই মাতটো হ'ল আই কলীজা। আৰু তোকো যদি মোৰ নিচিনা পলম পিচকাৰী লাগে, তই মোৰ গ্ৰুপত সোমাই যাবি। জাষ্ট লাইক একদম আইৰণ মেন আৰু কেপ্টেন আমেৰিকা, দুটা নিচিনা পলম পিচকাৰী পাবি তোৰ পেটত। আপুনি বেছি কথা কৈ নিদিব, কৰিলে আপোনাক Wait till you see the no. Ooh, pagal de at last dentane. Sir, kenapa? Balne, how was your night? Ooh, tuku mane monishne palam pichkari la. Okay, welcome to Seal Better. Ki? Motu eru koin aslu.